নমস্কাৰ ফ্ৰেণ্ডছ আৰু গুড মৰ্ণিং গুড মৰ্ণিং মানে টাইম কিমান হ'ল গম পায় চাৰে এঘাৰটা বাজিলে আৰু সকলোকে বহুত দিনৰ মূৰত লগ পাইছোঁ নহয় জানো আপোনালোকে চাগে পাহৰিয়ে গৈছিলে কি হ'ল বোলো ইমান দিন ভিডিঅ' চিডিঅ' নাই আৰু বহুতে কমেণ্ট কৰি আছে কিছুমানেটো ফোনো কৰিছে যিসকল চিনাকি আছে চ' ফোন কৰি কৰি সুধি আছে কিয় ইউটিউব বাদ দিলা নেকি ভিডিঅ' নহা হ'ল কিয় কি কথা সকলো আজি এইটো ভিডিঅ'ত কম তো ব'লক ভিডিঅ'টো আজি তেতিয়া দেৰি নকৰি আৰম্ভ কৰোঁ অ'কে আৰু প্ৰায় দুমাহমান হ'ল চ' ভিডিঅ' দিব পৰা নাই চ' বহুতে বহুত প্ৰচন সুধি আছে চ' আজি বোলো কৈয়ে দিওঁ নহয় জানো আৰু ভিডিঅ' দিব নোৱাৰাৰ মানে কাৰণ আছে চ' আপোনালোকৰ কাৰণবোৰ আজি কম সকলোবোৰ প্ৰায় ইউটিউবত দুমাহ দিন ভিডিঅ' নিদিয়া হ'ল ভাবি চাওক একদম চেনেল পুৰা ফ্ৰিজ হৈ আছে কেতিয়াবা মানে কণ্টেনৰ অকণমান অভাৱো হৈ যায় আৰু প্ৰায় তিনি সপ্তাহমান মানে আপোনাৰ কণ্টেনৰ অভাৱত ভিডিঅ' দিব পৰা নাছিলোঁ আৰু ছ' এদিন মই গৈছিলোঁ যোৰহাট আৰু যোৰহাটলৈ কিয় গৈছিলোঁ চকৈ আছোঁ মই যোৰহাটলৈ গৈছিলোঁ মেইনকৈ মোৰ যিটো মোবাইল এতিয়া যিটো মই মোবাইলত ভিডিঅ' শ্বুট কৰি আছোঁ মোবাইলটো ডেৰ বছৰ হৈছিলেহে মোবাইলত পুৰা মানে ফুল কি কয় গ্ৰীণ লাইন নিচুই আহি গ'ল আৰু সেইবাবে মানে ভিডিঅ'বোৰ বনাই থাকিলেও আপোনাৰ ইডিট কৰিব নোৱাৰি বহুত বেছি চকু ধৰে আৰু এক নম্বৰ কথা তাৰ বাবে ভিডিঅ'বোৰ মানে কণ্টিনিউ কৰিব পৰা নাছিলোঁ আৰু মোবাইলটো মই যোৰহাট ছাৰ্ভিচ চেণ্টাৰত জমা দিবলৈ গৈছিলোঁ কাৰণ মোবাইলটো পূৰা মানে আপ আপোনাৰ গ্ৰীণলাইন নিশ্চয় হৈ গ'ল আৰু চেমচাং মোবাইলৰ এটা কথা এইখিনিতে কৈ থৈ দিওঁ চ' এইটো ক'ব মানে কৈ দিছোঁ আৰু চ' কৈ দিছোঁ চ' আপোনালোকৰ যদি চেমচাং মোবাইল আছে ন ছ' আপোনালোকে প্ৰায় তিনি বছৰলৈ কোম্পানীৰ ৱাৰেণ্টি পায় আৰু মোৰ মোবাইলটো যিহেতু ডেৰ বছৰ হৈছিলে আৰু সেইবাবে মই কোম্পানীৰ ৱাৰেণ্টিত ডিছপ্লেখন পূৰা সম্পূৰ্ণকৈ চেঞ্জ কৰি দিলে যিহেতু ছাৰ্ভিচ চেণ্টাৰ দিছিলোঁ ছাৰ্ভিচ চেণ্টাৰৰ আপোনালোকে জানেই যিহেতু বহুত বেছি লেহেমীয়া নহয় জানো প্ৰায় এক মাহতকৈও বেছি হ'ল আৰু এক মাহতকৈও মানে আপোনাৰ কিমান ধৰক এক মাহ পাঁচ দিন বা চাৰিদিন সিমানটো হৈছে মিনিমাম কিবা এটা হৈছে যেতিয়া মই আহি আছিলো যোৰহাটৰ পৰা মোবাইলটো দি তেতিয়া মানে হঠাতে আমাৰ এক্সিডেণ্ট এটা হৈ গৈছিলে আৰু এই হাতত দুপাইছিলো পেটত পাইছিলোঁ তাৰ পৰা এক্সিডেণ্টটো হোৱাৰ পৰা মানে ভিডিঅ' চিডিঅ' বনাব নোৱাৰোঁ আৰু এইপিনে মোবাইলটোতো জমা হৈয়ে আছে বহুতো মানে প্ৰব্লেম কি ক'ম হাতখন মানে পুৰা এইডোখৰত ফুলি গৈছিলে চব ভগা নাছিলে এক্সাৰচাইজ এক্সাইচ কৰি পূৰা উকে তাৰপিছত আপোনাৰ দহ পোন্ধৰ দিন ভাল হওঁতে লাগি গ'ল মোবাইলটোতো অলৰেডি পোৱাই নাই মানে আমাৰ কি হৈছিলে আমি যোৰহাটৰ পৰা কেনেকৈ এক্সিডেণ্ট হ'ল আপোনালোকক অকণমান কৈ দিছোঁ আমি যোৰহাটৰ পৰা আহি আছো ঘৰলৈ আৰু মানে আপোনাৰ টেম্পুখন আহি আছিলে টেম্পুখনৰ পেচেঞ্জাৰ নমাইছিলে আমি একদম ঠিক অভাৰটেক কৰিব লৈছোঁ টেম্পুখন আকৌ আপোনাৰ যোৰহাটৰ পৰা ঘূৰাই দিলে চ' আমাক মানে মহতিয়াই মানে পেলাই দিলে আৰু এতিয়াৰ পৰা পুৰা ভিডিঅ' আহিব আৰু প্ৰায় মই যেতিয়া মোবাইলটো মানে গ্ৰীণ লাইন ইছ্যু পৰি আছিলে প্ৰায় তিনিমাহমানৰ আগৰ পৰা পৰি আছিলে আৰু তেতিয়া মোৰতো ওৱান কে ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গ'ল চ' আপোনালোকৰ পৰা আশীৰ্বাদৰ ফলত ফাইনেলি মোৰ ওৱান কে ছাবস্ক্ৰাইবাৰটো কমপ্লিট হৈ গ'ল আপোনালোকক এইটো ভিডিঅ'ৰ পিছতে আপোনালোকক ওৱান কে ভিডিঅ'টো এৰি দিম চ' আপোনালোকে অকণমান মৰম দিব বুলি আশা ৰাখিলোঁ যিহেতু এনেকৈ যিমান আপোনালোকে মৰম দি গৈছে ওৱান কে ছাবস্ক্ৰাইবাৰ একদম জিৰ'ৰ পৰা ওৱান কে ছাবস্ক্ৰাইবাৰ এটা জাৰ্ণি ক'বলৈ গ'লে সহজ কথা মানে বেলেগৰ কাৰণে এইটো একদম সৰু কথা কিন্তু মোৰ কাৰণে এইটো এটা বহুত এটা দীঘল জাৰ্ণি ক'বলৈ গ'লে প্ৰায় এক বছৰৰ পিছত মোৰ ভিডিঅ' বনাই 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 ওৱান কে ছাবস্ক্ৰাইবাৰ হৈছে চ' বহুত বেছি থেংক ইউ ছ' মাছ এইটো ভিডিঅ'টো কৈছোঁ বা এতিয়া নেক্সট ভিডিঅ' আপলোড কৰিলে তাতো আপোনালোকে দেখিবই ওৱান কে পূৰা ধুনীয়াকৈ চেলিব্ৰেশ্যন কৰিছোঁ আৰু যেতিয়া আমাৰ এক্সিডেণ্টটো হৈছিলে সেই সময়ত অকণমান মানে কাজিয়া লেখীয়া সৃষ্টি হৈছিলে ছ' মই আপোনালোকক বাইকৰ ফটোখন দেখাই দিম আমাৰ কেনেকুৱাকৈ মানে এক্সিডেণ্টো হৈ গৈছিলে চ' লগাই দিছোঁ আপোনালোকক এই বাইকখনৰ ফটো চাওক আৰু এনেকৈ মানে বাইকখন দেখিছে বাইকখন দেখিটো গমেই পাইছে কিমান এটা বাইকখনত লচ হৈ গৈছে আগলাইট হেডলাইটটো পূৰা গৈছে পূৰা বাইকখন চ' থানাত লৈ গ'ল টেম্পুখনো ভৰালে তাৰ পৰা কি হ'ল যিহেতু ভুল তেওঁলোকৰ গাত আমিতো একো ভুলেই নাই ক'বলৈ গ'লে চ' বাইকখন আমি বনাই দিবলৈ কৈছিলোঁ তেতিয়া যিজন মানে দাদাজন আছিলে যিজনে আমাক খুন্দি আছিলে তেওঁ মানুহ এজন বহুত ভাল আছিলে ক'বলৈ গ'লে ইমানটো মই নাজানো হ'লো কৈছো তেখেতৰ মানে ব্যৱহাৰ পাতি বহুত বেছি ভাল আছিলে খালি এটা কথা তেখেতৰ চাৰিজনমান লগৰ আহিছিলে আৰু তেখেতলোকে অকণমান মানে হুলস্থুলীয়া পৰিৱেশ লিখীয়া গৈছিলে তেতিয়া আমি মেডিকেলত আছিলোঁ আৰু তেতিয়া মোৰ হাততো মোবাইলটো নাই অকণমান মানে হুলস্থুল লিখীয়া পৰিৱেশেই হৈ গৈছিলে কবলৈ গ'লে বাৰু যি কি নহওক একদম প্ৰব্লেম এতিয়া পুৰা অ'কে চল্ভ হৈ গৈছে চ' নতুন নতুন ভিডিঅ'বোৰ আহি থাকিব আপোনালোকে চাই থাকিব আৰু মোৰ বেকগ্ৰাউণ্ডত চাওক এটা ধুনীয়া নেচাৰ একদম আৰু আজি আহিছিলোঁ মৰিয়নি চ' লগৰটোৰ লগত চ' ভাবিলোঁ ইয়াতে এখন মানে আপোনাৰ পাৰ্ক আছে চ' চুকাফা উদ্যান বুলি কয় চ' আপোনালোকে চাগে সকলোৱে চিনি পায় চ' যিসকলে নাপায় বাৰু আহিব মৰিয়নিতে আছে চ' এনেকুৱা লোকেশ্যনটো দেখিছোঁ এটা সুন্দৰ পৰিৱেশ চাওক বা এটা পুৰা ধুনীয়া নেচাৰ পাহাৰ পাহাৰৰ মাজত মানে একদম ধুনীয়াকৈ বনাই থোৱা আছে বঢ়িয়া লাগিছে চাওক আৰু গাড়ীখন মানে কি হ'ল কি কথা চ' কৈ দিছো গাড়ীখনতো পুৰা ভাগি গল আৰু লগালগ আমি এখন গেৰেজত ভৰাই দিলো যিজন খুন্দি আছিলে দাদাজনক মানে গাড়ীখন বনাই দিবলৈ কলো চ' মানে আমাৰ গাড়ীখনতো ইঞ্চুৰেঞ্চটো ফেইল হৈ আছিলে ত' যদি ইঞ্চুৰেঞ্চ থকা হেনে চাগে গাড়ীখন কোম্পানীৰ ফালৰ পৰাই আপোনাৰ বনাই দিলে হয় ফাইনেলি আমাৰ গাড়ীখনো ওলাল আৰু বহুতে সুধি আছিলে কিয় কেচ দিবলগীয়া হ'ল ইমান সৰু ঘটনাটো চাওক সেনেকুৱা সৰু ঘটনা বুলি ক'বলৈ গ'লে মানে ধৰক আমি ঘপককৈ এতিয়া এক্সিডেণ্টটো হৈ গৈছে পিছত আমাৰ কিবা প্ৰব্লেম হৈ গ'লে কোনে ল'ব নহয় জানো কাৰণ এটা সময়ত তেখেত মানে পলাই দিছিলে চ' আমাৰ দাদাহঁতে বিচাৰি নাপাইছিলে তেখেত ক'ত গ'ল কি কথা চ' মই বাৰু ধুনীয়াকৈ ফটোও মাৰি থৈছো নাম্বাৰ প্লেটটো চ' আপোনালোকক হ'ব বাইদেউ এতিয়া প্ৰব্লেম চল্ভ হৈ নাম্বাৰ প্লেটবোৰ নলগাওঁ বাৰু চ' এনেই বেয়া হৈ যাব তো বাকী যি কি নহওক সেই পলাই দিয়াৰ কাৰণে কেছখন দিবলগীয়া হ'ল আৰু পিছদিনাখন আমাৰ ফাইনেলি গাড়ী ওলাই গ'ল এয়া হ'ল পিছদিনাখনৰ পৰিৱেশ আৰু আমি গাড়ীখন উলিয়াবলৈ গৈছোঁ আৰু মোৰ লগৰটো আছে আৰু এয়া হ'ল বাকচুং থানা আৰু আমাৰ গাড়ীখন এই বাকচুং থানাতে লৈ অহা হৈছিলে চাওকচোন গাড়ীখন থৈ দিছে তেওঁলোকে আনি ধুনীয়াকৈ আৰু গাড়ীখন অৱস্থা দেখিছেনে আগ চাইডটো চাওকচোন একদম হেডলাইটটো ভাগি মানে একেবাৰে অৱস্থা নাই চাওকচোন মানে বহুত বেছিয়ে বেয়া লাগিছিলে সেইটো টাইমত কিনো ক'ম আপোনালোকক আৰু সেনেকুৱাকে থানাত একো মানে পইচা চইচা ভৰিবলগীয়া নহ'ল উম ধৰ যি কি নহওক পিছাতে ব্ৰেকগ্ৰাউণ্ডটো দেখিছে কিমান এটা ধুনীয়া নেচাৰৰ মাজত আছো চলোৱে আমাৰ বাইকখন পিছদিনাখন আপোনাৰ ওলাই গ'ল চ' তেখেতৰ টেম্পুখনো উলিয়াই দিলো আমি কেচেচ উঠাই ললো কোনো ধৰণৰ কেচেছ নিদিলো আৰু ধুনীয়াকে চল্ভ কৰি ললো আৰু মানে মেইন যিখন গাড়ী আমাক খন্দাইছিলে সেইখন মানে নিজৰো নহয় গাড়ী যি দাদাজনে চলাই মানে তেখেতে মানে বেলেগৰ গাড়ীহে চলায় সেইখন মানে তেখেতে ভাড়া মাৰে আৰু ক'লে বোলে ইমান পইচা পাতি নাই চ' তোমালোকে কিবা এটা মেনেজ কৰা বাৰু যিকোনো হওক আমি ধুনীয়াকৈ ভাল কৰি ল'লোঁ এতিয়া প্ৰব্লেম পূৰা ছ'লভ চ' আপোনালোকক সেইটো কাৰণে মানে ভিডিঅ'বোৰ দিব পৰা নাছিলোঁ মেইন কথাটো সেইটো আজি মোবাইলটো পাইছোঁ ত' এটা বোলো ভিডিঅ' বনাই দিয়া চাওক চ' সকলো আপোনালোকৰ লগত মোৰ প্ৰব্লেম হৈ থকা প্ৰব্লেম ভিডিঅ' আহিব নোৱাৰা প্ৰব্লেমবোৰৰ কথা অলপ শ্বেয়াৰ কৰিলোঁ চ' ৰঙিয়াল চ' জেগাডোখনৰ মৰঙিয়াল চুকাফা পাৰ্কত আছো চুকাফা পাৰ্কখন চ' আপোনালোকে ত' সকলোৱে জানেই নহ'লেও মই অকণমান আপোনালোকক দেখাই দিছো বোলো তেতিয়াহ'লে ভিডিঅ'টো চাওক আৰু এনজয় কৰক